ঘর বাড়ি লই গল আপোনালোকৰ দুখ সুখটো শেয়ার কৰিব লাগে আপোনালোকক এনকৰেজ কৰিব লাগে আপোনালোকৰ দুখ সুখটো মূল সলিডারিটি আছে হেইটো কাৰণে মই ইয়াত আহিছোঁ ইয়া বেলেগ লেকচাৰ মাৰি বলে নাই টাইম বোৰ্ড অনুসাৰ যদি কলে ইয়া কম কম 200 মান ঘৰ হ'ব এটা বহুত ৰিপৰ্ট আৰু বি আহি আছে সেইদিনা এইটো ঘটনা হোৱাৰ লগে লগে গাঁওবুঢ়া মোক ফোন কৰিলে তাৰপিছত মই গাঁওবুঢ়াক ক'লোঁ গাঁওবুঢ়া ফটো মাৰিছিলোঁ এই যোৱাকালিলৈকে মই ফ্ৰী নাই এইফালে ঘৰ ভাঙি গ'ল শুনি আছোঁ কিন্তু আহিব পৰা নাই বোলে মই প্ৰিয় অকুপাইড আছোঁ আগত মোৰ প্ৰগ্ৰাম ছেটিং হৈ গ'ল যোৱাকালি ৰাতি মই ফ্ৰী হৈছোঁ আজি আহিছোঁ মানে ধুমা বতাহ এইটো নেচাৰ কথা আছে আমি নেচাৰ এগেইনষ্টত যাব নোৱাৰোঁ পৰিবাৰে যিমান ঘৰ বেয়া হৈছে নটা পৰিবাৰ আছে প্ৰত্যেক পৰিবাৰে চাউল এক কুইণ্টেল পাব আলু দিয়া যাব চবক দিয়া যাব সেইটো ফাৰ্ষ্ট মোৰ ৰেচন হিচাপত এইটো মই দুইদিন ভিতৰতে কালি পৰহিৰ ভিতৰতে মই এইটো টেঞ্চাই দিম চবৰ কাৰণে এইটো যোনবি গাড়ী আহিবতো ঘৰে ঘৰে যোৱাটো প্ৰব্লেম হ'ব যেনেকৈ এতিয়া আমি ইয়াত মই আহিছোঁ আপোনালোকে জমা হৈছে যিটো বস্তু ইয়াৰ পৰা তুমি বিলাই দিম আপোনালোকে দেই সেইটো এনেকুৱা কৰিম ইদিনাও কোৱাটো তিনিটা দিনা তাৰপিছত এতিয়া চাকমা গাঁৱতে চবক ইয়াত তেনেকুৱাই দিব দুখটো মৰম দিব লাগে সেইটো কাৰণে মই বিশেষ কথা কৈ লাভ নাই চবকে মৰম দি আছোঁ আপোনালোকৰ মৰম সদায় মোৰ কাৰণে প্ৰাৰ্থনা কৰক মোকে টকা পইচা নালাগে আপোনালোকৰ প্ৰাৰ্থনা মোকে লাগে দেই আমাৰ এম এল এ ককাই কাৰণে আমাৰ এম এল এ ভাই কাৰণে আমাৰ বুদ্ধ ভগৱানকে কওঁ যে আমাৰ এম এল এ ককাইকে ভাইকে ভাল শস্য ৰাখক মোৰ ইচ্ছা আছে মানুহ জাতিৰ কাৰণে চবকে মৰম দিবলৈ মোৰ ইচ্ছা আছে দেই বেলেগ কথা নকম আপোনালোকে বি যুগকে বহি আছে এই আমাৰ দুগ সময়ত আমাৰ চাহিদচোন টেবিলিনে উঠাৰাৰে দীঘল হিনা আগে পচপানা জানে নে আমাৰ হিনা আগে সংগাত হিনা পাত্ৰ উতৰো ধন্যবাদ এক কোনো এটা পাতোন যায় দিয়াই